নতুন বছৰত আন চৰকাৰে উপহাৰ দিয়ে পিছে অসম চৰকাৰৰ এপিডিচিএলে উপহাৰ দিব বিচৰা নাই নতুন বছৰত গ্ৰাহকক মাধমাৰ দিয়াৰহে পৰিকল্পনা কিয়নো এপিডিচিএলৰ আন এক চিন্তা চৰ্চা যে নতুন বছৰত প্ৰতি ইউনিট বিদ্যুতত এটকা আশী পইচাকৈ বৃদ্ধি কৰিব ইয়াৰ কাৰণ হৈছে এপিডিচিএল এতিয়া যথেষ্ট পৰিমাণে লছত আছে প্ৰায় 900 কোটি টকাৰ লোকচানৰ বুজা মৰাৰ বাবে এপিডিচিএলে সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে বিগত সপ্তাহত 30 পইচাকৈ বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছিল এপিডিচিএলে আৰু এইবাৰ গ্ৰাহকক মাধমাৰ সুধাবলৈ পুনৰবাৰ সাজু হৈছে মন্ত্ৰী এমএলএসকলে বিদ্যুতৰ মাচুলৰ নামত এটকাও দিবলগীয়া নহয় বিনামূলীয়াকৈ তেওঁলোকে বিদ্যুৎ পায় বিলাসী জীৱন যাপন কৰে কিন্তু সাধাৰণ জনতাক খোগা কৰিবলৈ যেন সাজু হৈ আছে এপিডিচিএল কেতিয়াবা 30 পইচা কেতিয়াবা এটকা আৰু এইবাৰ এটকা 80 পইচা বৃদ্ধিৰ প্ৰস্তাৱ লোৱা হৈছে গতিকে নতুন বছৰত আপুনি বিদ্যুৎ ব্যৱহাৰ কৰাৰ আগতে পকেটটো ভালকৈ চাই ল'ব কিয়নো বিদ্যুতৰ বিলে আপোনাক জ্বলা কলা যে খুৱাব সেয়া সুনিশ্চিত অৱশ্যে জনতাই প্ৰতিবাদ কৰিলে আকৌ দুইটা কৰি সমগ্ৰ প্ৰক্ৰিয়া বন্ধ কৰিব পাৰে সেয়া লাগিলে যিয়েই নহওক কিয় নতুন বছৰৰ প্ৰাক্ষণত এপিডিচিএলে বেয়া খবৰ লৈ আহিছে ৰাজ্যবাসীৰ বাবে জনতাৰ পৰা এইদৰে টকা লৈ লৈ লোকচান মাৰি যাব আৰু ৰজামন্ত্ৰী সকলোৱে বিনামূলীয়াকৈ বিদ্যুৎ উপভোগ কৰি যাব কিয়নো লোকচান মৰাৰ দায়িত্ব আৰু দেশৰ উন্নয়নৰ দায়িত্ব কেৱল যেন এতিয়া জনতাৰ ওপৰতহে মন্ত্ৰী এমএলএৰ ওপৰত নহয় ব্যুৰো ৰিপৰ্ট অসম লাইভ 24 নতুন বছৰত আন চৰকাৰে উপহাৰ দিয়ে পিছে অসম চৰকাৰৰ এপিডিচিএলে উপহাৰ দিব বিচৰা নাই নতুন বছৰত গ্ৰাহকক মাধমাৰ দিয়াৰহে পৰিকল্পনা কিয়নো এপিডিচিএলৰ আন এক চিন্তা চৰ্চা যে নতুন বছৰত প্ৰতি ইউনিট বিদ্যুতত এটকা 80 পইচাকৈ বৃদ্ধি কৰিব ইয়াৰ কাৰণ হৈছে এপিডিচিএল এতিয়া যথেষ্ট পৰিমাণে লছত আছে প্ৰায় 900 কোটি টকাৰ লোকচানৰ বুজা মৰাৰ বাবে এপিডিচিএলে সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে বিগত সপ্তাহত 30 পইচাকৈ বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছিল এপিডিচিএলে আৰু এইবাৰ গ্ৰাহকক মাধমাৰ সুধাবলৈ পুনৰবাৰ সাজু হৈছে মন্ত্ৰী এমএলএসকলে বিদ্যুতৰ মাচুলৰ নামত এটকাও দিবলগীয়া নহয় বিনামূলীয়াকৈ তেওঁলোকে বিদ্যুৎ পায় বিলাসী জীৱন যাপন কৰে কিন্তু সাধাৰণ জনতাক খোগা কৰিবলৈ যেন সাজু হৈ আছে এপিডিচিএল কেতিয়াবা 30 পইচা কেতিয়াবা এটকা আৰু এইবাৰ এটকা 80 পইচা বৃদ্ধিৰ প্ৰস্তাৱ লোৱা হৈছে গতিকে নতুন বছৰত আপুনি বিদ্যুৎ ব্যৱহাৰ কৰাৰ আগতে পকেটটো ভালকৈ চাই ল'ব কিয়নো বিদ্যুতৰ বিলে আপোনাক জ্বলা কলা যে খুৱাব সেয়া সুনিশ্চিত অৱশ্যে জনতাই প্ৰতিবাদ কৰিলে আকৌ দুইটা কৰি সমগ্ৰ প্ৰক্ৰিয়া বন্ধ কৰিব পাৰে সেয়া লাগিলে যিয়েই নহওক কিয় নতুন বছৰৰ প্ৰাক্ষণত এপিডিচিএলে বেয়া খবৰ লৈ আহিছে ৰাজ্যবাসীৰ বাবে জনতাৰ পৰা এইদৰে টকা লৈ লৈ লোকচান মাৰি যাব আৰু ৰজামন্ত্ৰী সকলোৱে বিনামূলীয়াকৈ বিদ্যুৎ উপভোগ কৰি যাব কিয়নো লোকচান মৰাৰ দায়িত্ব আৰু দেশৰ উন্নয়নৰ দায়িত্ব কেৱল যেন এতিয়া জনতাৰ ওপৰতহে মন্ত্ৰী এমএলএৰ ওপৰত নহয় ব্যুৰো ৰিপৰ্ট অসম লাইভ 24